মোৰ হাতত থকা কেইখিলামান আমপাত আপোনালোকক প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ এই আমপাত কেইখিলাই এতিয়া ইণ্ডিয়া বুক অৱ ৰেকৰ্ড এছিয়া বুক অৱ ৰেকৰ্ডৰ দৰে ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে এগৰাকী মহিলাই এই অসাধাৰণ কাম কৰি উলিয়াইছে মই দেখুৱাইছোঁ যি য়োগাৰ বিভিন্ন ভংগীমা তেওঁ ইয়াত দেখুওৱা হৈছে আৰু এই পাঁচশিলা আম পাতৰ দ্বাৰাই এতিয়া দুটাকৈ ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে গোলাঘাটৰ এগৰাকী মহিলাই তাৰপিছত বিদ্যুতে সমগ্ৰ পৰিৱেশ দৃশ্য দেখুৱাইছে মই কিছু জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ দেখুওৱা হৈছে যে য়োগাৰ বিভিন্ন ভংগীমা প্ৰায় ত্ৰিছটাতকৈ অধিক ভংগীমা দিয়াত দেখুওৱা হৈছে আৰু এই বিভিন্ন ভংগীমাৰ দ্বাৰাই দুটাকৈ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে গোলাঘাটৰ বৰ্ণালী দত্ত নামৰ মহিলাগৰাকী মোৰ সৈতে আছে বৰ্ণালী দত্ত বাইদেউ মই টাইমেটেল আপোনাক স্বাগতম জনাইছোঁ প্ৰথমতে শুভেচ্ছা জনাইছোঁ যিহেতুকে দুটাকৈ ৰেকৰ্ড কৰিবলৈ আপুনি সক্ষম হৈছে আৰু আপোনাৰ এই যিটো চিন্তাধাৰা কেনেকৈ আহিলে যে এশ এখিলাখ সাধাৰণ আম পাত আৰু আম পাতৰ দ্বাৰাই আপুনি দুটাকৈ ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছে এই কেনেকুৱা আহিলে চিন্তাটো আচল কথাটো ক'বলৈ গ'লে আমি যোৱা বছৰৰ পৰা যিহেতু কৰোণা মহামাৰীৰ বাবে দেশত লকডাউন হৈ আছে সেইকাৰণে এটা দীঘলীয়া সময় আমি বিৰতি পাইছোঁ গতিকে এই সময়ছোৱাত সময়ৰ সদ্বৱহাৰ কৰাৰ কথা চিন্তা কৰি আৰু লগতে যিহেতু আমি ঘৰৰ মাজতে আৱদ্ধ হৈ আছোঁ বাহিৰত ক'তো ওলাব পৰা নাই গতিকে এই সময়ছোৱাত মই যোগৰ অভ্যাস কৰিছিলোঁ যেতিয়াই সময় পাইছিলোঁ গতিকে এই যোগাসনটো যে কিমান জৰুৰী যিহেতু আমাৰ অন্য কোনো শাৰীৰিক পৰিশ্ৰম নাই গতিকে এই বাৰ্তাটো কেনেবাকৈ প্ৰেৰণ কৰিব পাৰি নেকি সেই কথাটো ভবাৰ লগে লগে মোৰ মনলৈ ৰেকৰ্ডৰ কথাটো আহিল গতিকে ৰেকৰ্ড কৰিবলৈ হ'লে মই আনে নকৰা কিবা এটা কৰিও দেখুৱাব লাগিব এই এম্ব্ৰইডাৰীৰ ক্ষেত্ৰত মোৰ সৰুৰে পৰা এটা আগ্ৰহ আছিল মই কৰি ভাল পাইছিলোঁ যিহেতু মোৰ মায়ে কৰিছিল সৰুৰ পৰা দেখি দেখি এম্ব্ৰইডাৰীৰ প্ৰতি আকৰ্ষিত হৈছিলোঁ তেতিয়াই মোৰ মনলৈ আহিল যে মই পাতত কেনেবাকৈ এই যোগাসনৰ বিভিন্ন ভংগীমাসমূহ এম্ব্ৰইডাৰী কৰিব পাৰোঁ নেকি বিভিন্ন পাতত প্ৰথমতে কৰি চাইছিলোঁ কিন্তু মানে সকলো পাততে কৰিব পৰা নাছিলোঁ পাতসমূহ ফালি গৈছিল তাৰপিছত ঘৰতে পোৱা আমপাতখিলাত এবাৰ চেষ্টা কৰি চাওঁ বুলি ভাবিলোঁ তেতিয়া আমপাতখিলাও ফালি গৈছিল মই পোন্ধৰ দিনমান এই ক্ষেত্ৰত অভ্যাস কৰিছিলোঁ তাৰপিছত মই এই আসনসমূহ মানে কৰিবলৈ সক্ষম হৈছিলোঁ কেতিয়া কৰিছিলে এই ৰেকৰ্ডগিলাক কেতিয়া আহিলে প্ৰায় ডেৰমাহমানেই লাগিল মই জুলাই শেষৰ ফালে এপ্লাই কৰিছিলোঁ তাৰপিছত এতিয়া ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ আৰু এছিয়া বুক অৱ ৰেকৰ্ডছত মানে পাবলৈ সক্ষম হ'লোঁ হয় আপুনি কি কৰ্মসূত্ৰে কি কৰে মই শিক্ষয়িত্ৰী কৰোঁ মেল মেলামৰা হাইস্কুলত মই সংস্কৃতৰ শিক্ষয়িত্ৰী সংস্কৃত শিক্ষয়িত্ৰী আপুনি যোগাসনত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে হয় হয় কি ক'ব বিশেষ হয় বৰ্তমান সময়ত যোগাসনটো অতিকে জৰুৰী নিজৰ শৰীৰৰ উৎকৰ্ষ সাধনৰ কাৰণে বা মানসিক উৎকৰ্ষ সাধনৰ কাৰণে সৰুৰ পৰা মানে বুঢ়া বয়সৰ লোকলৈকে সকলোৰে বাবে মানে যোগাসনটো অতিকে প্ৰয়োজনীয় এয়া আছিল বৰ্ণালী দত্ত বাইদেউ আৰু মই কাৰচন বিদ্যুতক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে এয়াই হৈছে এছিয়া বুক অৱ ৰেকৰ্ড আৰু ইণ্ডিয়া বুক অৱ ৰেকৰ্ডৰ দুখনকৈ চাৰ্টিফিকেট আৰু এইখিনি দেখুওৱা হৈছে আৰু ইতিমধ্যে কাৰ্বাচন বিদ্যুতে দেখুৱাইছে যে যোগাসনৰ জৰিয়তে যোগাসনৰ বিভিন্ন ভংগীমা প্ৰায় ত্ৰিছটাৰো অধিক ভংগীমা আম পাতত অংকন কৰিছে তেওঁ এম্ব্ৰইডাৰী কৰিছে আমপাতত এম্ব্ৰইডাৰী কৰি খুব এক সুন্দৰ নিদৰ্শন দাঙি ধৰিছে যিহেতুকে ইতিমধ্যে উল্লেখ কৰিছে যে যি ক'ভিড মহামাৰী ক'ভিড মহামাৰীৰ সময়ত যি সকলো লোক ঘৰতে আৱদ্ধ হৈ থাকিব লগা হৈছে সেই আৱদ্ধ হৈ থাকিবলগীয়া সময়ছোৱাত যাতে সময়ৰ সদ্বৱহাৰ কৰি যাতে কিবা এটা কৰাৰ যাতে যি ইচ্ছা সেই ইচ্ছা পুহি ৰাখিয়েই এই বৰ্ণালী দত্ত বাইদেউ এনেদৰে এক পদক্ষেপ গ্ৰহণ কৰিলে আৰু ইতিমধ্যে জনাইছে যে সৰুৰে সৰুতে তেওঁৰ নিজ মাতৃৰ পৰা যি এম্ব্ৰইডাৰী শিকিছিলে আৰু এম্ব্ৰইডাৰী শিকাৰ পিছতে বিভিন্ন ধৰণৰ কাম কৰি আছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া কিবা এটা আৰু বেছিকৈ কৰাৰ যি ইচ্ছা সেই ইচ্ছা যেতিয়া পূৰ্ণ কৰাৰ এক সপোন দেখিছিল সেই তেতিয়াই আম পাতত যোগাসনৰ বিভিন্ন ভংগীমা তেওঁ এম্ব্ৰইডাৰী কৰিছিল আৰু এম্ব্ৰইডাৰী কৰাৰ পিছত তেওঁ দুটাকৈ ৰেকৰ্ড আনিবলৈ সক্ষম হৈছে এয়া গোলাঘাটবাসীৰ বাবে বা অসমবাসীৰ বাবে এক ভাল খবৰ বুলি ক'ব লাগিব